পদক্ষেপ যেটো ময়ো বিচাৰিছিল আৰু এই এন জি অ'ৰ সদস্য হিচাপে ময়ো আছো নিশ্চয়কৈ আজি আনন্দৰ বিষয় কাৰণ শিক্ষাৰ ওপৰত যেতিয়া কথা আহে মই নিজে আত্মসন্তুষ্টি লাভ কৰোঁ কাৰণ আমাৰ এই চিৰাংখন বা আমাৰ অসমখন শিক্ষাৰ দিশত বহুত পিছপৰা সেই পিছপৰা অঞ্চলক আগুৱাই লোৱাৰ কাৰণে এই এন জি অ' যি পদক্ষেপ লৈছে এইটো আমি শলাগ ল'বই লাগিব আৰু মই ভাবোঁ এই এন জি অ'ৰ দ্বাৰা যি ফ্ৰী কোচিং দিয়া হৈ আছে তাৰ কাৰণে মই কৰিবলগীয়াখিনি মই নিশ্চয় কৰিম আৰু তেওঁলোকেও সফল এটা সফলতা লাভ কৰিব কাৰণ ইয়াৰ পৰা যেতিয়া ফ্ৰী কোচিং পায় যিসকল ছাত্ৰ ছাত্ৰীয়ে টেট উত্তীৰ্ণ হ'ব উত্তীৰ্ণ হৈ পেলাই কৰ্মসংস্থান পাব তেতিয়া তাতকৈ আনন্দৰ বিষয় হয়তো আমাৰ আৰু একো হ'ব নোৱাৰে আৰু এনেকৈ সমাজখনক আগুৱাই ল'ব লাগিব আৰু মই ধন্যবাদ দিছোঁ আপোনালোকৰ জৰিয়তে এন জি অ'ৰ প্ৰতিজন কাৰ্যকৰ্তাক আৰু ইয়াতে অকল এন জি অ' নহয় এন জি অ'ৰ মানে উপদেশমূলক যিসকলে ইয়াতে বক্তব্য ৰাখিছে বা উপদেশ যিসকলে দিছে তেওঁলোকলৈ মোৰ কৃতজ্ঞতা থাকিলে আৰু উপস্থিত ডাঙৰীয়া লগতে এন জি অ'সকলে আমাৰ মাজত উপস্থিত আছে অৰ্গেনাইজ কৰা হৈছে কৰিছে তাৰ কাৰণে সকলোকে ধন্যবাদ আৰু কৃতজ্ঞতা উপস্থিত ডাঙৰীয়া লগতে এন জি অ'সকলে আমাৰ মাজত উপস্থিত আছে অৰ্গেনাইজ কৰা হৈছে কৰিছে তাৰ কাৰণে সকলোকে ধন্যবাদ আৰু কৃতজ্ঞতা